নীৰৱ ভালপোৱা। কিয় তোমাৰ কথা মনত পৰে যেতিয়া মই প্ৰেমৰ কবিতা পঢ়ো? কিয় তোমাৰ কথা মনত পৰে যেতিয়া মই দুখত থাকো? কিয় তোমাৰ কথা মনত পৰে যেতিয়া হৃদয় সেউজ পথাৰত বসন্তৰ চেঁচা বতাহৰ মৌ মিঠা পৰশ লাগে? কিয় তোমাৰ কথা মনত পৰে উলাহ আনন্দৰ প্ৰতিটো ক্ষণতো তুমিহীনতাৰ এক বিষাদ ভৰা অনুভৱ? মোৰ এই ইয়াদৰ দস্তাবেজখনত থকা তোমাৰ সৈতে পাৰ কৰা দুই এটি স্মৃতি মোৰ বাবে মায়াময় জোনাকৰ ৰূপালী ৰাতি। কেনেকৈ বুজিবা তুমি কিমান অময়া যে এই অনুভূতি? তুমি জানানে, তোমাৰ অবিহনে তোমাৰ অনুভৱবোৰেৰেই সুন্দৰকৈ জীয়াই আছো মই। আচলতে কি জানা, যিদিনাৰ পৰাই মই তোমাৰ হৈছো সিদিনাৰ পৰাই তোমাৰেই মুখখনি মন দাপোনত উজ্বলাই পাৰ কৰিছো হৰ্ষ বিষাদৰ প্ৰতিটো পৰিস্থিতি। অথচ তুমি নাজানাই কিমান যে ভাল পাওঁ মই তোমাক। আনকি এইটোও নাজানিবা কাহানিও তুমি, তোমাৰ মিঠা হাঁহিটিয়ে যে মোৰ প্ৰেৰণাৰো প্ৰেৰণা। সেয়ে এই নীৰৱ ভালপোৱাক এনেকৈয়ে থাকিব দিয়া। ময়ো এনেদৰেই জীৱন সাগৰ পাৰ কৰিম তোমাক বুকুত থৈ। মাথো তুমি হাঁহি থাকিবা সদায়, যিহেতু বৰ প্ৰয়োজন মোৰ তোমাৰ মিঠা হাঁহিটি।